12 April 2024 সময় দুপৰীয়া সেইদিনা আছিল শুকুৰবাৰ মোৰ জীৱনৰ প্ৰথমটো ইণ্টাৰনেশ্যনেল ট্ৰিপ আচলতে এয়া আমাৰ হানিমুন ট্ৰিপ বহু অপেক্ষাৰ অন্তত বিয়াৰ ডেৰ বছৰৰ পাছত আমাৰ এটা আশা পূৰ হ'বলৈ গৈ আছে কিমান বেছি এক্সাইটমেণ্টত আছোঁ সেইটো বেলেগকৈ কোৱাৰ প্ৰয়োজন নাই বুলিয়েই ভাবিলোঁ দাদাই আমাক যোৰহাট এয়াৰপৰ্টত ড্ৰপ কৰি দিলে ইণ্ডিগত উঠি উৰা মাৰিলোঁ কলকাতাৰ অভিমুখে আবেলি প্ৰায় 4:30 বজাত কলকাতা পালোহি নেক্সট কলকাতাৰ পৰা বেংককলৈ যোৱা এয়াৰ এছিয়া ফ্লাইটখন যিখনত আমি যাম সেইখন আকৌ ৰাতি 12:30 বজাতহে যাব প্ৰায় 8 ঘণ্টা গেপ চ' অলপ কলকাতা ফুৰি লওঁ বুলিয়েই ভাবিলোঁ ভবামতি কাম এয়াৰপৰ্টৰ ক্লক ৰুমৰ লাগেজবোৰ থৈ ওলাই আহিলোঁ কলকাতা ডমডম মেট্ৰ' ষ্টেচনলৈ আহি থাকোঁতে মাছুমে তাৰ লগৰ ৰক্তদাক কল কৰিলে ৰক্তদা আকৌ কলকাতাতে থাকে সি আমাক পাৰ্ক ষ্ট্ৰীটলৈ মাতিলে আমি আহিছোঁ বুলি গম পাই সি অফিচ আধাতে এৰি আহি আমাক লগ কৰিলেহি সি আমাক কলকাতা স্পেচিয়েল কাঠি ৰোল খোৱালে তাৰ পাছত আমাক লৈ গ'ল নিউ টাউন ইক' পাৰ্কত থকা আইফেল টাৱাৰটোলৈ তাতে বহুদিনৰ অন্তত লগ হোৱা দুই বন্ধুক ফটো উঠাই দিলোঁ মানুহ কনফিউজ হৈ যাব বুজিছে ফটো দেখিলে আমি থাইলেণ্ড যাব আহিছোঁ নে পেৰিছ আহিছোঁ টাৱাৰটোৰ ফ্ৰণ্টত থকা পুখুৰীটোৰ কিনাৰতে ৰৈ আমি এনেই অলপ কথা পাতিলোঁ কৈছোৱেই নহয় তাতে দুই বন্ধু বহু দিনৰ মূৰত লগ হৈছে আৰু মই ৰক্তদাক আজি ফাৰ্ষ্ট লগ পাইছোঁ কথাটো ওলাবই অলপ দেৰি কথা পতাৰ পাছত ৰক্তদায়ে আমাক সময়মতে এয়াৰপৰ্টত ড্ৰপ কৰি দিলেহি মোৰ পাছপৰ্টখনত প্ৰথমটো ষ্টাম্প লাগি গ'ল ডিনাৰটো এয়াৰপৰ্টতে কৰিলোঁ ট্ৰেভেল কৰিম যেতিয়া বেছি হেভি নাই খোৱা মই ল'লোঁ ডোচা মাছুমে ল'লে উত্তাপাম তাৰ পাছতেই আমি ৰাওনা হ'লোঁ বেংককলৈ এই ফ্লাইটখনতে একদম বেয়া এক্সপিৰিয়েঞ্চ এটা হ'ল 4 মানুহ আছিল ফ্লাইটখনত আমাৰ ঠিক পিছৰ ছিটটোতেই বহিছিল ইমানেই উৎপাত কৰিছিল নহয় আচলতে উৎপাত নহয় তেওঁলোকে অসভ্যালিয়ে কৰিছিল তাতে চাগে অভাৰডিং কৰি উঠিছে ফ্লাইটত হুচত নাই তেওঁলোক এয়াৰ হোষ্টেজে তেওঁলোকক বাকী লোকসকলৰ ডিষ্টাৰ্ব হৈছে কোনোবা কোনোবা ফেমিলিও আছে এনেকৈ বুজাব বিচাৰিছিল হ'ব বাৰু তেওঁলোকৰ বিষয়ে বেছি ডিটেইলছ ক'ব নাযাওঁ এনেকুৱা কিছুমান ছিটুৱেশ্যন এভইড কৰাই ভাল নহ'লে ভাল ভাল মমেণ্টছবোৰো টেঙা হৈ যাব নহয় আৰু তাতে চবৰে নিজৰ নিজৰ থিংকিং তাত ন মই কি ক'ম কিন্তু তেওঁলোকৰ উৎপাতৰ ৰাতি অকণো টোপনি যোৱা নহ'ল হয়তো ফ্লাইটখনত কোনোৱে শুব নোৱাৰিলে টোপনি যোৱাটো দূৰৰ কথা মাছুমে অকলে মুখ থৈ ৱাশ্বৰুম যোৱাৰ সাহস কণি নকৰিলে